আও গধুলি চোন দরজাখন জাপি থৈ গৈছিলো না খিয়ালে ঘুমালাক নেকি আই সদা সদায় মোৰ গাড়ী খালে মোৰ বেপা না আই দাদা কি দাদা ঘৰৰ বুয়া বুয়া একদম যাত্ৰাটো ধ্বংস মাৰি পাছৰ হাতে সদা সদায় মোৰ গাড়ী খালে পাব মোৰ যাৰ কাৰণে বেলেগ গাড়ী নাপা যাই ৰাস্তাত মোৰ গৈ যা ৰাতিপুৱা ৰাতিপুৱা ভাবিছিলো কাউৰে কাকা কৰি আছে ও আপুনি সদা সদায় সেইখনে নাটক যা হ'ব দে এই শুনছ মোবাইল চোবাইল এৰি যাব পাৰে দহ বিশ টকা পৰিব পাৰে দাদা আজি ৰাতি আহিম দিয়ক বেয়া নাপায় যদি নেক্সট টাইম যদি মোৰ গাড়ীত প্ৰৱেশ কৰা দৌৰে ঠেং ছিঙি দিম একদম ইমান গৰম অ কোৱা যান ঠাণ্ডা তোমাৰো যি হ'ব অকস্মাত অকস্মাত কিবা খাবাৰ মন যায় প্ৰব্লেমত ফাঁচো মই পইচা পাতিও নাই আহক বৰ ভাগ্যৱান দেই কাষতে ঠাণ্ডাৰ বটল আছে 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 আছো যাম ভৰ্তি হৈছি দাদা খ খ আদা তুমি খ আদা মই খাম নাই দেখোন ইমান কষ্ট কৰি খাব নপৰা মই পাগলো যদি হ'ব দ ইংগে হ'লে আমাৰ সংসাৰ চলবাৰ নহয় গম পাইছা না এটা কাম কৰিব লাগিব এইবাৰ পৰা আমি বেলেগ ৰাস্তা এটা বিচাৰিব লাগিব মোৰ একদম মাথাত ফাইভ জি আইডিয়া এটা চলি আছে আমি তাৰ কাৰণে চাকৰি কৰা মানুহ এটা টাৰ্গেট কৰিব লাগিব গম পাইছা না মই জিংকে কওঁ সিংকে চলবি আহ এতিয়া ইটাক লাগি দশখান বাইক গেল এটাও চৰকাৰে চাকৰি নকৰে কোনোবাই লোহাটিং বেপাৰী কোনোবাই ফেৰি এলা গতিকে বেয়া মোৰো লাগছে কিন্তু দুখ নকৰিবি গম পাইছা না তাক ফাঁচে ল'বি লাগালে তাৰ লগত বিয়েও হবি আৰু বিয়া হোৱাৰ পাছত মোক নিয়াৰ দায়িত্ব তোৰ কিন্তু সেইটো মনত ৰাখবি তাক পূৰা ফাঁচাবি যিমান পাৰ সিমান ফাঁচাবি চলিবা চলিবাৰ উপায় নাই কিমান দিনলৈকে যাবাৰ পৰা বস্তু বদলি বদলি খাম বেয়া লগা গৈছে মোৰ এখন বাইক আহি আছে লিপকুচ লিপকুচ দাদা ক'ৰবাত দেখা দেখা লাগছিল ৰ দাদা ক'ৰবাত জব কৰে নেকি আপুনি মই চৰকাৰী চাকৰি কৰোঁ ছফ্টৱেৰ ইঞ্জিনিয়াৰ ছফ্টৱেৰ ইঞ্জিনিয়াৰ নেকি আপোনাক দেখাতে সেনেকুৱা লাগছে দেখা হ'ব পাৰে দাদা আমাৰ বাইদেউক লিভ লাগছিল মানে আগক লাগি যাব আমাৰ BMW খন ঘৰতে আছে এই টেনশ্যন নাই মই লিভ দিয়ে ভাল পাওঁ মোৰ হৃদয়খন বহুত খোলা দেখিলে গম পাই খোলা হৃদয় দিল কি আছে হৃদয়খন নিজৰ বুলি নিব দাদা আপুনি টেনশ্যনে ল'ব নালাগে যাব যাব আপোনাৰ মানে মোৰ পেট্ৰল শেষ হ'ল নেকি এইখন গাড়ী মানে মোৰ নহয় বেলেগৰ মই অকস্মাত আহিব লগা কাৰণে লৈ ল'লো এটা কাম কৰোঁ বোলা আমি খোজকাঢ়িয়ে যাই থাকোঁ বেছি দূৰ নহয় যাতে তোমাৰ ডিষ্টেঞ্চটো বনাতে আচলতে কি জানো না এইখন মানে তেল শেষ হোৱা নাই গাড়ী মানে তোমাৰ লগত খোজকাঢ়ি গ'লে অলপ চিনাকিটো হৈ ল'ব পাৰিম গাড়ীত গ'লে আৰু ক'ত কথা পাতিব পাৰিম হয়নে নহয় এটা কথা কি জানো না তোমাক দেখাৰ লগে লগে মোৰ হিয়াখন একদম খোল খাই গৈছে আজিলৈকে এনেকুৱা কাৰো লগতে হৈ পোৱা নাই বহুত ছোৱালীয়ে মোক প্ৰপ'জ কৰে কিন্তু ভাল নালাগে তোমাক প্ৰথম দেখাৰ লগে লগে মোৰ ভাল লাগি গৈছে ৰিয়েলি দেন আই লাভ ইউ এতিয়া কোৱা তোমাৰ ঘৰটো ক'ত এতিয়া আৰু তোমাৰ মৰম পোৱাৰ পিছত মোৰ ঘৰ তোমাৰ হৃদয়ত মোৰ ঘৰ নাই তুমি থাকিবা ক'ত তোমাৰ লগত মানে মোৰ ঘৰৰ পৰা কিন্তু কিয় মোক বিয়া দিও খুজিছিল ডক্টৰে জনৰ লগত সেইবাবে মোৰ ঘৰৰ পৰা গুচি আহিছোঁ কাৰণ মই বেজিলৈ বেয়া পাওঁ তুমি ঠিকে কৰিছা এইবাৰ তুমি পাৰফেক্ট ল'ৰা পাইছা তুমি এদিন ইয়াত থাকা
এদিন সময় দিয়া মোক তোমাক মই বিয়া কৰি লৈ যাম আৰু তুমি মোৰ ঘৰত বিন্দাস থাকিব পাৰিবা ঠিক আছে তোমাৰ অপেক্ষাত মই ইয়াতে ৰৈ থাকিম মই এটা কথা ভাবিছো তুমি এই ৰাতিখন বাহ তলৰ মাজত থাকিব নোৱাৰা তোমাক যদি কোনোবা নি লৈ যায় পিছত কোনে ৰিস্ক ল'ব তুমি এটা কাম কৰা আমাৰ পেহীৰ ঘৰতে থাকা আজি ৰাতিটো ওয়াকালি তো মই নিমে ওয়াকালি তুমি আৰু মই বলা এতিয়া এতিয়ে ঘর সিগনেল তো দাও তাই কিবা নয় কিবা খোৱাৰ কাৰণে মোক লাগি আনিব কুকুকুলে কুকুকু ফিটুসাক বাইরে যাবে নালগি হল না কামটো একদম ওকে ওকে বিয়া চিয়ার কথা কিবা পাচ্ছি নেকি খালি বিয়া করাবো এটা কাম করবি চাকরি করে না তোর বিয়া হয়ে যাওয়ার পাছত যেটা রাতে হব মাজত বিশ্বনাথ গাড়ি দিয়ে দিবি হ্যাঁ আর কালির দিনটা থাকি কিনে পরহি মোক নিয়ার দায়িত্ব তোর কিন্তু কাম করা লড়া বলে কই ফেলে মোক লই যাবি হ্যাঁ আর বাবা কিনা খাওয়ার কারণে আনছে নাকি মোক লাগে মো তো বাহতলতে রাতে পড়ে আছো বেয়া কাম দিছে মোহে জানো ঘরটো দেখলে গম পাই ইমান চিপ্রিয়া বাইরত এটা শার্ট আছে শার্টটো মোক আনি পারবি নাকি এইটো যে দুই বছর পিন্ধলো কম গতাই মোৰ কেয়াৰ লৈ মোৰ কেয়াৰ ললে মোৰ মনৰ কথাবিলাক সুধিব লাগে মই কি ভাল পাওঁ কি কৰি ভাল পাওঁ মোক কি লাগে সেইবিলাকে কেয়াৰ নকৰিব লাগে এইবিলাক খোৱা লওঁ আৰু কিবা কেয়াৰ নেকি কোৱা তুমি কি বিচৰা কোৱা মোক মানে মই নতুনকৈ বিয়া পাতিব বিচাৰো কি কৈছে আপুনি মই থাকোঁতে আৰু এজনী বিয়া পাতিব মানে তুমি বুজি পোৱা নাই ছোৱালীজনী বহুত অকলশৰীয়া তাইৰ কোনো নাই আৰু মোৰ ছোৱালীজনী বহুত ভাল লাগিছে এতিয়া মই তাইক বিয়া পাতিমে নোৱাৰে মই থাকোঁতে অন্য কাকো বিয়া পাতিব নোৱাৰে মই জানিছিলো তুমি যে ছাপোৰ্ট নকৰ মই এইটো কথা আগতে জানিছিলো সেইকাৰণে মই বিহুৰ বতাৰ লগত লৈ আছো তুমি যদি বিয়া পাতিব নেদাও মোক তাইক মই বিঘে মৰি যাম কিন্তু নালাগে নালাগে হ'ব আপুনি বিয়া পাতিব এলাহে ভাল কথা তোমাৰ দৰে মাইকী বালে আৰু মই দহটা বিয়া পাতিম যা এতিয়া তুমি ভাত বাঢ়া মই গাটো ধুই ভাত খাম আৰু তুমি চিন্তা কৰিব নালাগে তাইক অনাৰ পিছত তোমাৰ আৰামে আৰাম হ'ব তুমি এতিয়া ইমান কষ্ট কৰোৱা মোৰ বেয়াও লাগে তাই তোমাক সহায় কৰি দিব ভাত ৰান্ধা কাপোৰ ধোৱাত তোমাৰ আৰামে হ'ব এতিয়া যাওঁ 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 মই যাওঁ হেৰি শুনছ আপুনি আহিলে মই যে তোমাক যে কৈছিলো আনিলো আজি মানে তুমিতো মোক সুধায়ে নাই বিয়া কৰাৰ কথা বিয়া পাতিছো কিন্তু তুমি টেনচন ল'ব লগা নাই মোৰ পইচাৰ অভাৱ নাই পইচাই পইচা আৰু এই বেছি খাবও নোৱাৰে এতিয়া তাইৰ ভাগৰখিনি তুমিয়ে খাব পাৰিবা মানে মোক এতিয়া খৰচ কৰা মানুহ লাগে এই বেছি খৰচ কৰিব নোৱাৰে এতিয়া তুমিয়ে খৰচ কৰিবা এতিয়া বেছি দেৰি কৰিব নালাগে ভিতৰত যাব হা আমি লগে ভাগে একেলগে খাব লাগে হেৰি শুনছ এই মোবাইলটো লৈ আহা মোৰ অফিচত যাব দেৰি আহিছি এই মোবাইলটোৰ ইমান ওজন না দুটাকে মানুহ দাঙি আনিব লগা হৈছে হেৰি আগৰে পৰা মই আপোনাক মোবাইলটো দি আহিছিলোঁ এতিয়া যিহেতু দুয়োজনী হ'লো সেইবাবে দুয়োৱে ভগামুগিকৈ লৈ আহিছোঁ আইঅ কেনেকুৱা ৱাইফ পালে আৰু মই দহটাকে বিয়া পাতিব পাৰোঁ এতিয়া দুয়ো ভিতৰত যাওঁ যাওঁ মই যাওঁ যাওঁ আৰু কি হ'ল তুমি যোৱা নাই যে মানে মোৰ আপোনাৰ লগত কথা আছিল কি কথা কোৱা মানে মই ইনষ্টাগ্ৰামত ৰীল বনাও না অ মোক কেমেৰা ধৰি দিয়াকে ল'ৰা এজন লাগিছিল ল'ৰা এজন হ'ব দেচোন মই চাম চাবা নালগে আছে মোৰ চিনাকি দৰমহা দৰমহা দিব নালগে তাক খুৱে বিক্ৰী হ'ল তেতিয়াহ'লে আৰু ভাল মাতি দিয়া মোৰ খৰচ বাচি যাব মাতি দিবা মই যাওঁ এতিয়া মই বহুত ভাগ্যৱান আৰু তোমালোকক বহুত ভাগ্যৱান দুটাকে বৌ পালো আহিয়ে
Aku mau balik semua. Oh, tata. Tadi boleh reels boleh sih. Ilmu macil kemana saja. Reels boleh sangat-sangat bisnisnya terbagai degil, tata. Aziz pura reels, tapi dia rati uli. Tuh, aku sudah gitu. Aziz pura rati uli reels bundo.